এই মুহূর্তত মই উপস্থিত আছো বৰপেটা নিচেই ওচৰত থকা নাঙলগড়ত। নাঙলগড়ত এতে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। বেলেনো গাড়ী এখন, মাৰুতিৰ কোম্পানীৰ গাড়ী এখন ডাইৰেক্ট আপোনাৰ ইফালে পুখুৰী দ ঠাইত সোমাই গৈছে। এইটো ৰাস্তাটো আপোনাৰ দেখা পাইছে নিচেই ঠেক, একদম যদি পকী কৰিছে একদম ঠেক, এটা গাড়ী গ'লে আৰু এখন গাড়ী আপুনি যাব নোৱাৰিব তেনেকুৱা হৈ গৈছে। এতিয়া গাড়ীখন কোনে চলাইছিল আমি সঠিক এতিয়ালৈ জানিব পৰা বস্তু আপোনাক দেখুৱাই দিব, একদম কেনেকৈ গাড়ীটো তলত সোমাই গৈছে আপোনাৰ দেখা পাইছে। চাওক এফালে বাম্পাৰ বনেট চনেট সকলো সোমাই গৈছে ভিতৰফালে, একদম গাড়ীখন এইফালে পোষ্ট আছে যিটো কাৰেণ্টৰ আপুনি ইলেক্ট্ৰিচিটি পোষ্ট দেখুৱাই, যদি পোষ্টত লাগিলে হয় তেতিয়া গাড়ীখন ডাইৰেক্ট সোমাই গ'লে হয়, কাৰণ মাৰুতি কোম্পানীৰ গাড়ী এনেই টিন পাতৰ দৰে। ওচৰ চবৰে বহুত ৰাইজ আছে, আপুনি ইয়াৰ জনসাধাৰণ আছে, জনসাধাৰণৰ পৰা জানিবলৈ চেষ্টা কৰিম যে গাড়ীখন কেনেকৈ সংঘটিত হ'ল এই দুৰ্ঘটনাটো। চ' মোৰ কেমেৰা পাৰ্চনক লৈ কিনে মই সেই ওপৰত থকা মানুহকেইজনৰ পৰা জানিবলৈ চেষ্টা কৰিম, যাতে বহুত মানুহ থিয় হৈ আছে যিহেতু ইয়াৰ এই মানুহৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম, কাৰণ যিহেতু গাড়ীখন সোমাই গৈছে বেলনে এখন, নতুন বেলনে এখন আপুনি দেখাইছে। যেতিয়া দুৰ্ঘটনা সংঘটিত হৈছিল সেই মোমেণ্টত এখেতে আছিল, এখেতৰ পৰা মই জানিবৰ কাৰণে চেষ্টা কৰিম কেনেকৈ সংঘটিত হ'ল দুৰ্ঘটনাটো। গাড়ীটো শিৱসাগৰৰ পৰা আহিছে, আহি কেনে ইয়াতে এটা মানুহ আছিল এই চাইডেদি আহি কেনে ডাইৰেক্টে নমাই দিছে, সন্ধা লাগি গৈছে, মই ইয়াতে আছিলোঁ অলপ আগত। চালকৰতো কোনো অসুবিধা হোৱা নাই? এনে অসুবিধা হোৱা নাই, অলপ চলপ দুখ পাইছে। মই অলপ আগতে কৈছোঁ যে ৰাস্তাখন নিচেই ঠেক, যদি পকী হৈছে ৰাস্তা, যদি অলপ মানে দুখন গাড়ী যাব পৰা হ'লে হয় তেতিয়াহ'লে এক্সিডেণ্ট নহ'লে হয় নহয় জানো? অঁ, এই সম্বন্ধত আপুনি চৰকাৰক বা কি ক'ব বিচাৰিব? চৰকাৰে ৰাস্তাটো যাতে বহল কৰি দিয়ে, দুটা গাড়ী যাতে আপডাউন কৰিব পাৰে। দুটা গাড়ী যদি আপুনি যাওঁ চলাচল কৰিব পাৰিলে নিশ্চয় এইটো সংঘটিত নহ'লে হয়। অঁ, দুটা গাড়ী যাব পাৰিলে এইটো দুৰ্ঘটনা নঘটলাক হয়। তে এখেতে আছিলে যেতিয়া দুৰ্ঘটনাটো সংঘটিত হৈছিল, মানে ৰাস্তা নিচেই ঠেক, এখেতে মানে চৰকাৰৰ ওচৰত দাবী জনাইছে যাতে দুখন গাড়ী চলাচল কৰিব পৰা ব্যৱস্থা হয়, যদিও ৰাস্তা পকী কৰিছে, নামত পকী কৰিছে, এখন গাড়ীহে চলিব পাৰিব। এতিয়া এখন গাড়ী গ'লে আৰু এখন চাইকেল যাব নোৱাৰিব, চাইকেলৰ কাৰণে সংঘটিত হ'ল নেকি? চাইকেলৰ কাৰণে নহয়, এটা মানুহ বুলি বুলি যাই আছিল, খোজকাঢ়ি যোৱাতে এনেকুৱা হৈছে। অঁ, চালকজন নতুন নেকি? চালকজন নতুন নহয়, পুৰণা আছে। চালক চাইডত এটা পিলপিলিও আছিল, মানে বেটেৰী ৰিক্সা এখনো আছিল, বেটেৰী ৰিক্সাখন চাইডেৰে গৈ আছিল, কিন্তু হয়তো চালকজনে কণ্ট্ৰল কৰিব পৰা নাই গাড়ীখন, মানে যি অলপ মানে যিখিনি ৰাগে এৰিয়া সেইখিনি যাব পৰা নাই, তাৰ কাৰণে ডাইৰেক্ট সোমাই দিছে। তো ইয়াৰে জনসাধাৰণৰ এটাই দাবী, ৰাস্তাখন বহল হ'ব লাগে, এখন গাড়ী নহয় দুখন গাড়ী যোৱাৰ ব্যৱস্থা হ'ব লাগে। ৰাস্তা পকী কৰিছে ঠিকে, সকলোৱে ইয়াৰ প্ৰশংসা কৰি আছে, কিন্তু দুখন গাড়ী যোৱাৰ ব্যৱস্থা কৰিব লাগে। আপোনালোকে চাই আছে অল আসাম নিউজ 30। মারা মারা।